স্বৰচিত কবিতা আবৃত্তি জ্যোতি চলিহা। দুখ সহিষ্ণু হৃদয়ৰ দুখত জন্মে এখনি তীখাৰ ন। পাহাৰটোত থুপ খাই আছে দুখবোৰ, শাৰী পাতি ৰৈ আছে দুখ সহিষ্ণু মানুহবোৰ। মাত নুফুটাকৈ ওঠত আঙুলি থৈ দুখৰ কথা পাতে সিহঁতে। প্ৰেমিক পখিয়ালে যেনেকৈ পাতে চকুত চকু থৈ, ঠোঁটত থৈ জিৰণীয়াৰ ঠোঁট। নিয়ৰ মুকুতা আৰু বালিৰ পাহাৰবোৰ যেনেকৈ জোনাকে নীৰৱে সাঁচে, তেনেকৈয়ে থওঁ সাঁচি সৰগীয় অনুভূতি সিক্ত কোমল কবিতাবোৰ। কিজানিবা নাহৰৰ দৰে জাতিষ্কাৰ হৈ, পক্ষীৰ কল কাকলিৰে মুখৰিত হৈ বিলাব পাৰে বাসন্তী সুবাস। কিজানিবা কুলি কেতেকী কুজনত আঁতৰি যাব মানুহৰ সমস্ত দুখ নীৰৱতা। মানুহৰ প্ৰতিটো দুখেই বৈ যায় জিৰ জিৰ এজাক বতাহ হৈ। অনুভূতিৰ অতলান্তত বাজিব পাৰে সিও মংগল উৰুলি হৈ। তেনেকৈ সিহঁতে সহিবলৈ শিকে, সহি সহি সাজি আছে আশাৰ পাহাৰ। সহিব নোৱাৰি গলিবলৈ ধৰা দুখৰ পাহাৰটোৱে ধোৱাই যদি লৈ যায় মোক, নদী হৈ বৈ যাবা তুমি হে সহিষ্ণু। দুই পাৰ জ্বলাই স্মৃতিৰ চিহ্নেৰে ৰচিবা চহকী চহৰ।